ডিসেম্বৰ ডিয়ৰীৰ পবিত্ৰ স্মৃতিত আজি বিহপুৰীয়াত স্থানীয় ৰাইজৰ সহযোগত অসম চৰকাৰৰ তৰফৰ পৰা অনুষ্ঠানটো আয়োজন কৰা হ'ল আৰু আমি সকলোৱে জননেতা ভীমবৰ ডিয়ৰী আদৰ্শৰে অসমৰ ভৱিষ্যৎ প্ৰজন্মক গঢ় দিব লাগিব। যিগৰাকী মহান নেতাই বহু কষ্ট স্বীকাৰ কৰি তেখেতে অধ্যয়নৰ যোগেদিও পাৰদৰ্শিতা দেখুৱাই দেশৰ বৃহত্তৰ স্বাৰ্থত যিখিনি তেখেতে কষ্ট স্বীকাৰ কৰিছিল, যিখিনি উল্লেখযোগ্য বৰঙণি আগবঢ়াইছিল, এই কথা আমি সকলোৱে মনত ৰাখি কাম কৰি যাব লাগিব। আৰু মই আজিৰ তাৰিখত অসমৰ ছাত্ৰ সমাজক আহ্বান জনাওঁ আৰু সেই ছাত্ৰ ছাত্ৰীসকলৰ মাতৃ পিতৃসকলকো আৰু শিক্ষক শিক্ষয়িত্ৰীসকলকো আহ্বান জনাওঁ যাতে সকলোৱে উঠি অহা প্ৰজন্মক শিক্ষাৰ প্ৰতি অধিক যাতে ধাউতিশীল হয়, ইয়াৰ প্ৰতি যাতে সকলোৱে বিশেষ পদক্ষেপ গ্ৰহণ কৰে। কাৰণ উঠি অহা প্ৰজন্মক আমি ভীমবৰ ডেউৰীয়ে যেনেধৰণে সেই সময়ত যিমান কষ্ট স্বীকাৰ কৰি অধ্যয়নৰ যোগেদি তেখেতে পাৰদৰ্শিতা দেখাবলৈ সক্ষম হৈছিল, আজিৰ তাৰিখত অসম চৰকাৰৰ তৰফৰ পৰা আমি বিনামূলীয়া নামভৰ্তি, বিনামূলীয়া পাঠ্যপুথি, ইউনিফৰ্ম, জলপানী আৰু হোষ্টেলৰ খৰচ পৰ্যন্ত, আৰু ইয়াৰ উপৰিও যিসকল ছাত্ৰ ছাত্ৰীয়ে বেংকৰ ঋণ লৈ পেলাই বিভিন্ন কাৰিকৰী স্নাতক ডিগ্ৰীৰ বাবে অধ্যয়ন কৰিছে, তেখেতসকলকো সেই ঋণ পৰিশোধ কৰাৰ বাবে যেনেধৰণে আমি ৰাজ সাহাৰ্য আৰম্ভ দিছোঁ, গতিকে এই সকলোবিলাক সুবিধা পোৱাৰ মুহূৰ্তত মই ভাবোঁ যে এতিয়া ছাত্ৰ ছাত্ৰীসকলে কেৱল অধ্যয়নত মনোনিৱেশ কৰিব লাগে, কঠোৰ পৰিশ্ৰম কৰিব লাগে যাতে ভৱিষ্যতৰ দিনত ভীমবৰ ডেউৰীৰ দৰে একো একোগৰাকী দেশৰ বৃহত্তৰ স্বাৰ্থত কাম কৰিব পৰা যোগ্য আৰু দক্ষ সৎ নিষ্ঠাৱান নাগৰিক হিচাপে নিজক পৰিচয় দাঙি ধৰিব পাৰে।